কংগ্রেসত লাহে লাহে আঙুলি মূৰত গণিব পৰা হৈছে নেতাৰ নাম। দলত থকা সকলৰ তালিকাত গৈ দল এৰাৰ তালিকা ক্ৰমাত দীঘলীয়া হ'ব ধৰিছে। লোকসভা নিৰ্বাচনলৈ 10 দিন নাই। কংগ্ৰেছত এতিয়া অব্যাহত আছে খহনীয়াৰ কালৰ, কিন্তু তাকে লৈ সভাপতি ভূপেন বৰাৰ কোনো মাথা বেথা নাই। প্ৰতিদিনে ৰাজ্যৰ চুকে কোণে কংগ্ৰেছ এৰিছে নেতা কৰ্মী। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ তুংগত থকাৰ সময়তে লক্ষীমপুৰ মাজুলীত পুনৰ খহিল কংগ্ৰেছৰ ভেটি। হাত এৰি পদুমত ধৰিলে তিনি কংগ্ৰেছে। পদ্মলোচন দলে মহিম হাজৰিকা আৰু কেশৱ কুমাৰ নাথে ত্যাগ কৰিলে কংগ্ৰেছ। কংগ্ৰেছৰ ভিতৰি খোৰা কামোৰা, কংগ্ৰেছৰ ভিতৰত আপোনাৰ মানে বিসম্বাদ, কংগ্ৰেছৰ মানুহৰ মাজত মানে দেশভক্তিটো মই অভাৱেই পাইছোঁ তাত। চবে নিজৰ স্বাৰ্থত কাম কৰি থাকে। মানুহে উন্নয়ন বিচাৰিছে এতিয়া, গতিকে অসমৰ উন্নয়ন সাধিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়। গতিকে কংগ্ৰেছ ক্ষমতাত আহি এইখিনি কৰিব পাৰিব বুলি আমি নাভাবোঁ। আমাক লাগে অসমৰ উন্নয়ন, আমাৰ ৰাস্তা কিমানজনে যোগদান কৰিব আৰু বহুত কংগ্ৰেছ কৰ্মী আহিবৰ কাৰণে আছে। প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক আছিল পদ্মলোচন দলে, লক্ষীমপুৰ কংগ্ৰেছৰ উপ সভাপতি আছিল মহিম হাজৰিকা, আনহাতে যুৱ কংগ্ৰেছৰ মুখপাত্ৰ আছিল কেশৱ কুমাৰ নাথ। দল ত্যাগ কৰি সভাপতি ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে পদ্মলোচনে। 2021 চনত ঢকুৱাখানা সমষ্টিৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল পল্লৱ লোচন দলে। লক্ষীমপুৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত পদ্মলোচন দলে যোগ দিয়ে বিজেপিত। পদ্মলোচন দলে ডাঙৰীয়া আৰু লক্ষীমপুৰ কংগ্ৰেছৰ উপ সভাপতি মহিম হাজৰিকা, তেওঁলোকে তেওঁলোকৰ সতীৰ্থসকলক লগত লৈ আজি কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব। দুয়োগৰাকী নেতাকে মই আদৰণি জনাইছোঁ। বৰ্তমান সময়ত কংগ্ৰেছ তেওঁলোকৰ পাপৰ ফলস্বৰূপে, তেওঁলোকৰ অপকৰ্মৰ ফলস্বৰূপে কংগ্ৰেছ দলটো সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে। পদ্মলোচনৰ লগতে দল ত্যাগ কৰি গেৰুৱা বহন পিন্ধিলে লক্ষীমপুৰ কংগ্ৰেছৰ উপ সভাপতি মহিম হাজৰিকা আৰু যুৱ কংগ্ৰেছৰ মুখপাত্ৰ কেশৱ কুমাৰ নাথে। ইপিনে মাজুলীত লুইতৰ গৰা খহাদি খহিছে কংগ্ৰেছৰ ভেটি। নিৰ্বাচনৰ প্ৰাক্ষণত যেন ক্ৰমাত অকলশৰীয়া হবলৈ ধৰিছে গৌৰৱ গগৈ। মাজুলীৰ কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছী নেতা তথা গৌৰৱ গগৈৰ ঘনিষ্ঠ এৰিছে দল। দুদিন আগলৈ মাজুলীত গৌৰৱ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই হঠাৎ গেৰুৱা হবলৈ ওলাইছে কেইবাগৰাকীও কংগ্ৰেছী নেতা। কংগ্ৰেছ এৰিলে মাজুলী জিলা কংগ্ৰেছৰ উপ সভাপতি শংকৰজ্যোতি হাজৰিকাই। মাজুলীত গৌৰৱ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই আছিল শংকৰজ্যোতিয়ে। তাৰ মাজতে দল এৰি বিজেপিলৈ ঢাপলি মেলিছে শংকৰজ্যোতি হাজৰিকাই। মন্ত্ৰী পীয়ুষ হাজৰিকাৰ উপস্থিতিত নিৰ্বাচনী সভাত শংকৰজ্যোতি হাজৰিকাই যোগদান কৰিলে বিজেপিত। শংকৰজ্যোতি হাজৰিকাৰ লগতে মাজুলীৰ কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছীয়ে যোগ দিব বিজেপিত। মাজুলীত গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাই থকা কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছীৰ আকস্মিক বিজেপিত যোগদানক লৈ এতিয়া চলিছে ব্যাপক চৰ্চা। কিন্তু নেতৃত্বৰ প্ৰতি এইসকল দল ত্যাগী কংগ্ৰেছৰ নেতাৰ ঘটিছে মোহভংগ। বহুত চিন্তা চৰ্চা কৰি চালোঁ। আমাৰ দলৰ জ্যেষ্ঠ নেতাসকলে, কৰ্মীসকলৰ নিষ্ঠাবান কৰ্মীসকলক ধৰি ৰাখিব পৰা নাই। ভাবিছোঁ দলটোৰ ভৱিষ্যত বহুতো অন্ধকাৰ। ইফালে অসমৰ উন্নয়ন, মাজুলীৰ উন্নয়নৰ স্বাৰ্থত মই আজি এই সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ। মোৰ লগত প্ৰায় 50-60 কৰ্মকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টীৰ দলত যোগদান কৰিব। ভোট গ্ৰহণলৈ এতিয়াও কেইবাদিনো আছে, কিন্তু যিদৰে কংগ্ৰেছত খহনীয়া অব্যাহত আছে তালৈ চাই এইটোৱে আশংকা হয় যে ভোটদানলৈ আঙুলি মূৰত লিখিব পৰাকৈহে সদস্য থাকিব দলটোত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম।